সংখ্যা কেনেকে শিকাও ঠিক আছে দালিবিলাক বাছিছে দেখিছেনে ল'ৰা ছোৱালীয়ে এনেকুৱা বস্তু কিছুমান দিলে সিহঁতৰ মনবিলাক তাতে মানে স্থিৰ হৈ যায় সিহঁতে আমনি কৰি থাকিব আপোনালোকক কেতিয়াবা এইটো দিয়ে সেইটো দিয়ে এইটো কৰোঁ সেইটো কৰোঁ কৰি থাকে তেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ কিছুমান বস্তু দি সিহঁতৰ
স্পিডার দিয়ক স্যান্ডেল তো তৈরি বলেছি। Thank you.